Hi everyone, welcome back to my another mini vlog. আজি আসলতে এঠাইলে যাব ওলাইছো কট গৈ আছো কলৈ গৈ আছো ভিডিওটো পুৰা হেখলৈকে চাওক তেতিয়া গম পাব আমি যাব ওলাইছো মোৰ জেঠি ঘৰলৈ আৰু গৈ পায়ে আমি এঠাইলে ফুৰিবলৈ গলো ফুৰিবলৈ মানে উছৰতে যেহেতু ভাল ভাল প্লেস আছেলে তো ভাবিলো ফুৰি আহো আৰু তাতে গৈ এটা দুটা ৰিলছ বনালো অলৰেডি মই ইনষ্টাত আপলোড কৰিছো ইনষ্টাৰ একাউণ্টটো মই দি দিম বাৰু ইয়াতে মেনশ্যন কৰি আপোনালোকে চাব পাৰে জি হকলে সোৱানে চাব পাৰে মোৰ ইনষ্টাত গৈ আৰু এইয়া সাকসন মোৰ অৱস্থা ভিডিঅ' বনাৰ চকৰত চেণ্ডেল ছিঙি অৱস্থা নাই জি হক তাৰ পৰা আহি ভাত খালো আৰু ভাত খাই পিনে আমি জেঠিহঁতৰ পৰা আহিব ওলালো যিহেতু তাৰ পৰা আহি আমাৰ আৰু এঠাই নিমন্ত্ৰণ আছিলে অন্নপ্ৰসন আছিলে আৰু এইজনী সাকসন এজনী নহয় আচলতে দুজনী ভণ্টি আৰু টুইনছ ইমান মৰম লগা আৰু অলপ